এতিয়া আমাৰ সকলোৱে আমাৰ নিজৰ গণতান্ত্ৰিক অধিকাৰ আৰু এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে মই সকলোকে এই চেগতে আহ্বান জনাইছোঁ আৰু ময়ো সপৰিয়ালে আহি ইয়াত ভোটাধিকাৰ সাব্যস্ত কৰি আনন্দ অনুভৱ কৰিছোঁ আৰু মই এইকাৰণে আনন্দ অনুভৱ কৰিছোঁ যে প্ৰতিকূল বতৰৰ মাজতো আজি এতিয়ালৈকে ভোটদানৰ হাৰ কিন্তু খুব সুন্দৰ হৈ আছে মোৰ নিজৰ যিটো বুথ এই বুথত এতিয়া প্ৰায় বিশ শতাংশ ভোটাৰে ভোট দিলে গতিকে যিধৰণে ভোটৰ গতি আহিছে বতৰে নিশ্চয়কৈ অসুবিধাৰ সৃষ্টি কৰিব নোৱাৰিব আৰু মই সকলো ভোটাৰ ৰাইজক এই চেগতে আহ্বান জনাম যে বতৰ হওক বেলেগ সমস্যা হওক যিয়ে নহওক সকলো ৰাইজে ওলাই আহি ভোটদান কৰিব লাগে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব লাগে আজি মোদী ডাঙৰীয়াৰ নিৰ্বাচন আৰু মোদী ডাঙৰীয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হ'বৰ কাৰণে আমি চাৰিশতকৈও অধিক আসনৰ লক্ষ্যৰে নিৰ্বাচন খেলিছোঁ আৰু আজিৰ দিনটোত যদি কোনোবা আমাৰ দলৰ সদস্যই মোদী ডাঙৰীয়াৰ বিপক্ষে বা আমাৰ দলৰ বিপক্ষে কিবা কথা কয় সেইটো অত্যন্ত কঠোৰভাৱে দমন কৰা হ'ব সেইটো আপুনি নিশ্চিত থাকক আৰু যোৱা সময়তো আমি দেখিলোঁ এনেকুৱা দুই চাৰিজন ব্যক্তিয়ে খুব পৰিকল্পিতভাৱে নিৰ্বাচনৰ দিনাখনেই এটা এনেকুৱা ধৰণৰ কাম কৰাৰ চেষ্টা কৰে আৰু সেইকাৰণেই মই আপোনালোকক স্পষ্ট ভাষাৰে কৈ দিলোঁ যে আমাৰ দল অত্যন্ত কঠোৰ হ'ব নিৰ্বাচন আজি নিৰ্বাচনটো হৈ যাবলৈ দিয়ক আৰু নিৰ্বাচনৰ পিছত অন্ততঃ মোদী ডাঙৰীয়াৰ নিৰ্বাচনৰ দিনাখন কোনোবাই মোদী ডাঙৰীয়াৰ বিপক্ষে ক'ব দলৰ বিপক্ষে ক'ব উন্নয়নৰ বিপক্ষে ক'ব সেই কথাটো সহ্য কৰা নহ'ব আৰু ইয়াক অত্যন্ত কঠোৰ হাতে দমন কৰা হ'ব চাওক অনুশাসনটোৱে কঠোৰ হাতটোৱে অনুশাসনৰ দলেতো অনুশাসন ব্যৱস্থাই ল'ব আৰু দলটোত আটাইতকৈ ডাঙৰ কথা হ'ল যে আমাৰ দলটোৱে ৰাষ্ট্ৰক প্ৰথম বুলি কয় ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত হ'ব নিজৰ ব্যক্তিটো আমাৰ একদম শেষত থাকে আমি ৰাষ্ট্ৰ প্ৰথম তাৰপিছত সংগঠন তাৰপিছতহে ব্যক্তি আমি ব্যক্তিক কেতিয়াও প্ৰাধান্য দিওঁ মই কি পাইছোঁ কি পোৱা নাই তাক যোনে প্ৰাধান্য দিয়ে সেই মানুহ আমাৰ দলৰ এক ভক্ত হ'ব নোৱাৰে দলৰ প্ৰকা প্ৰকৃত সেৱক হ'ব নোৱাৰে প্ৰকৃত সেৱক হ'লে মই কি পাইছোঁ সেইটো ডাঙৰ কথা নহয় ৰাষ্ট্ৰখনে কি পাইছে ৰাষ্ট্ৰখনে মোদী ডাঙৰীয়াৰ দৰে এগৰাকী প্ৰধানমন্ত্ৰী পাইছে ৰাষ্ট্ৰখনে আজি গোটেই অক্ষম হক ভারতবৰ্ষ হক ৰাষ্ট্ৰৰ প্ৰতিগৰাকী মানুহ স্বাধীনতাত এই অমৃত কালত পোকা ঘৰ পাইছে সুন্দৰভাৱে বিশুদ্ধ পানী পাইছে ৰাস্তা ঘাট পাইছে তাতকৈ কি আনন্দ হ'ব পাৰে মই কি পাইছো এটুকুৰী যদি কোনোবাই ঋণ লৈ থকা সম্পৰ্কত আচলতে প্ৰতিগ্ৰহ ব্যক্ত কৰি আছে যে ঋণ লৈ আছে লৈ আছে এই কথা এটা কথা স্পষ্ট হৈ মনত ৰাখিব যে এই কথা বিলাক কোন কিsuman মানে উলাই থকা ইস্যু কিছুমান ঋণ গোটেই চৰকাৰে ঋণ লোৱাৰ ব্যৱস্থাটোৱে হ'ল চৰকাৰৰ জি ডি পি গ্ৰোথৰ ওপৰত আৰু চৰকাৰৰ জি ডি পি জি এছ ডি পি যিমান গ্ৰোথ হ'ব তাৰ ওপৰত এটা পাৰ্চেণ্টেজত চৰকাৰক ঋণ ল'বলৈ অনুমতি দিয়া হয় আৰু ঋণ লোৱা মানে চৰকাৰখন সমৃদ্ধিশালী হৈছে দুখীয়া মানুহক কোনোবাই যোনে ঘূৰাই দিব নোৱাৰে তেনেকুৱা মানুহক কোনোবাই লোন দিয়ে নেকি লোন কাক দিয়ে যোনে সবল হ'ব যোনে ঘূৰাই দিব পাৰিব গতিকে অসম আজি এখন উন্নত ৰাজ্যৰ দিশলৈকে গৈ আছে আৰু সেইকাৰণে অসমক সকলো মানে মানে অনুষ্ঠান বা ফাইনেন্সিয়েল ইনষ্টিটিউটবিলাকে সেই ধৰণৰ সহায় কৰিবলৈ আহিছে যে অসমখনে বুজি পায় যে অসমে এই কামটো সুন্দৰভাৱে কৰিব আৰু এইটো এটা পদ্ধতি ইয়াক লৈ কোনে কি আলোচনা মানে কিছুমান মানুহৰ লক্ষ্যই থাকে যে মোক কিবা লাগে দল কৰে যে মকে কিবা লাগে আৰু বহুত মানুহে আমাৰ এই যে লাখ লাখ মানুহে ভাৰতবৰ্ষত যে কোটি কোটি মানুহে ভাৰতীয় জনতা পাৰ্টী কৰিছে তেওঁলোকে নিজৰ কাৰণে দল কৰা নাই নহয় দল কৰিছে যে ভাৰতীয় ৰাইজক কি দিব পাৰোঁ ভাৰতবৰ্ষৰ প্ৰকৃত দুখীয়া দৰিদ্ৰ মানুহক আমি কি দিব পাৰোঁ আৰু তাত যোনে সন্তুষ্ট হ'ব নোৱাৰে সেইটো দলৰ আদৰ্শৰ লগতে নাই দলত সদায় সন্তুষ্ট হ'ব লাগিব যে মই কি পাইছোঁ সেইটো ডাঙৰ কথা নহয় মোৰ গাঁৱৰ ৰাইজে মোৰ দুখীয়া মানুহে মোৰ মানে যিসকল নিদি মানুহ সেইসকলক দলটোৰ পৰা চৰকাৰখনৰ পৰা আমি কি দিছোঁ তাতে আনন্দ ল'ব লাগিব এইবাৰ অসমৰ বিভিন্ন ঠাইত মোৰ মানে ৰেলী কৰাৰ বা ৰোড শ্ব' কৰাৰ সৌভাগ্য হৈছিলে আৰু য'লৈকে গৈছোঁ মই আজি আনন্দ অনুভৱ কৰোঁ এইকাৰণে যে আমাৰ দৰে এখন সাধাৰণ কৰ্মী আমাৰ সভা মোৰ এনেকুৱা এখন সভা নাই য'ত তিনি হাজাৰতকৈ কম মানুহ হৈছে গতিকে মোৰ সভাত ন্যূনতম তিনি হাজাৰ অধিকতম বিছ পঁচিছ হাজাৰ মানুহ হোৱাটোত বুজি পায় যে ৰাইজৰ মৰম মোদী ডাঙৰীয়াৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি কিমান আছে আজি আজি চাৰিটা সমষ্টিৰ আমি তিনিটা সমষ্টিত এশ শতাংশই বিজয়ী হ'ম তাত কোনো মানে আলোচনাৰ বিষয়ে নহয় তিনিটা এশ শতাংশই বিজয়ী হ'ম এটা সমষ্টি আছে ধুবুৰী সমষ্টিটোত আমাৰ তিনিকনীয়া প্ৰতিদ্বন্দ্বিতা হ'ব আৰু তিনিকনীয়া প্ৰতিদ্বন্দ্বিতাত কোন জিকে ক'বলৈ টান হাগ্ৰামাৰ লগত এইবিলাক হ'ল আজিৰ তাৰিখত হাগ্ৰামাই কওক অন্যান্য কিছুমান মানে আপোনালোকে যেনেকৈ আলোচনা কৰি থাকে কিছুদিন আগত গৌৰৱ গগৈ আলোচনা কৰিলে কেতিয়াবা হাগ্ৰামা আলোচনা কৰিলে কেতিয়াবা মীৰাবৰ ঠেকুৰে আলোচনা কৰিলে এইবিলাক অসমৰ ৰাইজৰ মনত নাই এতিয়া মই আজি আপোনালোকক স্পষ্ট ভাষাৰে কৈ থৈ দিওঁ যে অসমৰ চৈধ্যখন আসনৰ ভিতৰত আটাইতকৈ বেছি ভোটৰ ব্যৱধানত আমি জিকিম গুৱাহাটী তো গুৱাহাটী যেতিয়া জিকিম তাত আৰু গুৱাহাটীত যেতিয়া ইমান ব্যৱধানত জিকিম তাত আৰু এজন কেণ্ডিডেটৰ আলোচনা হ'ব পাৰে নেকি কিন্তু আলোচনাটো ৰাইজে কৰি আছে